নমস্কাৰ বন্ধুসকল, মই দীপাশ্ৰী, মোৰ চেনেলৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ ভাল। যিহেতু আগৰ ব্লগটোত আপোনালোকে দেখিছিলে, সংগীতা আমাৰ ঘৰত আহিছিল আৰু অহা দিনা আমি দুয়োজনীয়ে মিলি কি কিনো বনালোঁ, কেনেকৈ বনালোঁ, তাকে আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব, শেষত চাই কমেণ্ট এটা কৰিবলৈ নাপাহৰিব কেনেকুৱানো পালে। তো আহকচোন আজি আমাৰ ব্লগটো আৰম্ভ কৰোঁ। এতিয়া মই পোলাও বনাবলৈ লৈ লৈছোঁ সকলোবিলাক। এয়া গাজৰ আমাৰ কাটি থোৱা আছে, আৰু গাজৰ নহৰু মাংস বনাবলৈ এইটো আদা, আৰু এয়া কাজু পিঁয়াজ কাটি লৈছোঁ পোলাও বনাবলৈ, আৰু এয়া আমাৰ ঘৰৰ জহা চাউল হয়। এয়া মই তিয়াই ৰাখিছিলোঁ 2 ঘণ্টামান, আৰু 2 ঘণ্টাতকৈ বেছিয়ে তিয়াই দিলোঁ চাগে। কথা পাতোঁতে পাতোঁতে দুইজনী ইমানেই দেৰি হৈ গ'ল আমাৰ। আৰু এতিয়া এইখিনি আমি বনাই লওঁ প্ৰথমতে পোলাওখিনি। তো ৰেচিপিটো অকণ অকণ দেখাম চাগে কেনেকৈ বনাম, কিন্তু চিকেনৰ ৰেচিপিটো ভালদৰে দেখাম, চাই যাব আপোনালোকে আজি মোৰ ব্লগটো। তো ৰেচিপিটো চাবলৈ পাব, আৰু চিকেনৰ ৰেচিপিটো তাই ব্লগতো সদায় ৰেচিপি চাই থাকে, আজি মোৰ ব্লগতো তাই হ'ব ৰেচিপি চাবলৈ পাব। তো আপোনালোকে আঁতৰি নাযাব দেই, চাই থাকিব কি কি হয় কি কি কৰিছোঁ। আমি ইমানেই কথা পাতিছোঁ, ব্লগ কৰিবলৈ পাহৰি গৈছোঁ মাজত, সেইকাৰণে এতিয়া আকৌ আনি পেলাই কেমেৰাটো ব্লগ কৰিবলৈ লৈছোঁ। এতিয়া মই পোলাও বনাবলৈ ইয়াত ৰিফাইন তেল দি দিছোঁ ডাঙৰ চামুচে 2 চামুচমান, আৰু লগতে দিছোঁ মই ঘিউ। যিহেতু মই ঘিউ দিলে বহুতেই ভাল পাওঁ, ইয়াৰ টেষ্টটো বহুত ভাল লাগে আৰু ঘিউ গোন্ধটো বহুত ভাল পাওঁ মই, সেইবাবে দি দিছোঁ ঘিউ। আৰু ইয়াত অকণমান যেতিয়া গৰম হ'ব, ইয়াত মই দি দিছোঁ লং ইলাচি ডালচেনি, এয়া মই তেলতে দি দিছোঁ। এয়া দেখিছেনে এতিয়া কি কৰিছোঁ, ইয়াত যিখিনি মই কটা পিঁয়াজ আছিলে সেইখিনি মই দি দিম, আৰু অকণমান ভাজি মই পিঁয়াজখিনি দি পেলাই, এয়া দেখিছেনে পিঁয়াজখিনি মই অকণমান ভাজিছোঁ এতিয়া। আৰু ইয়াতে মই দি দিম অকণমান চেনি, যিহেতু চেনি আপোনালোকে সোৱাদ অনুযায়ী দিব, কোনোবাই বেছি মিঠাও ভাল পায় কোনোবাই কম ভাল পায়, মই অকণমান বেছি মিঠাই ভাল পাওঁ দেই, আৰু সেইবাবে মই মিঠাকৈ দিম। আৰু যিখিনি মই আদা পেষ্ট বনাই ৰাখিছিলোঁ তাৰে 1 চামুচমান মই আদা দি দিছোঁ। আৰু এতিয়া ভালদৰে আকৌ মই গোটেইখিনি ভাজিম। আৰু এতিয়া মই তেজপাতকেইটা থাকি গৈছিলে এইকেইটাও দি দিছোঁ। প্ৰথমতে কাজু দিছোঁ, যিহেতু কাজু দিয়াৰ পাছত মই খিচমিচকেইটা দিম, অকণমান ভাজি ল'ম কাজুকেইটা। এতিয়া যদি মই খিচমিচকেইটা দি দিম, খিচমিচকেইটা মোৰ দেৰি যাব। তো অকণমান দেৰি ভজাৰ পাছত মই ইয়াত দি দিলোঁ গাজৰ। গাজৰ মই এয়া সৰু সৰুকৈ ভাজি কাটি ৰাখিছিলোঁ। আৰু আপোনালোকে যদি ফ্ৰেঞ্চবিন ভাল পায় বিনো আপোনালোকে দিব পাৰে, মোৰ ওচৰত যিহেতু এতিয়া গাজৰ আছিলে গাজৰকে দিলোঁ। আৰু এতিয়া অকণমান দেৰি ভাজি থাকিম, ইয়াত দেখিছেনে ভজা হৈ গ'ল। এতিয়া মই ইয়াত যি খিচমিচকেইটা ৰাখিছিলোঁ ধুই সেইকেইটা মই দি দিম। এইটো জহা চাউল তিয়াই ৰাখিছিলোঁ, এইখিনি মই এতিয়া চুকি অকণমান দেৰি ৰাখিলোঁ পানীৰ পৰা, এইখিনি দি দিম। এতিয়া চাউলকেইটা দিয়াৰ পিছতো মই অকণমান ভাজিম, আৰু আপোনালোকে যদি বেছি ৰঙচুৱাকৈ খাই ভাল পায় অকণমান সৰহকৈ ভাজিব বেছি টাইম, আৰু যদি বগাকৈ ভাল পায় অলপ ভাজিলে হ'ব। আৰু চেনি মই এতিয়া আকৌ অলপ দি দিলোঁ, দেখিছেনে, যিহেতু মই আপোনাক আগতে কৈছিলোঁ আপোনালোকক যে মই মিঠা পোলাওটো খাই বেছি ভাল পাওঁ, সেইকাৰণে মই চেনিটো আৰু অকণ দি দিছোঁ। তো ইয়াত এতিয়া অকণ ভাজি লওঁ, আৰু লগতে নিমখো দি দিলোঁ। এতিয়া যিহেতু মই পানী দিব হৈ গ'ল, সেইবাবে মই চাউল যে গিলাচ লৈছিলোঁ, চাউল লৈছিলোঁ মই 3 গিলাচ, এতিয়া পানীও সেই সৰু গিলাচে মই 3 গিলাচ দি দিলোঁ। আৰু অকণমান দেৰি পিছত এয়া মই এতিয়া ঢাকন লগাই দিম, যদি ঘি আৰু অকণমান দিব খোজে আপোনালোকে দিব পাৰে ইয়াৰ ঢাকনটো লগোৱা আগত। তো এয়া এতিয়া মই উঠাই দিলোঁ গেছত। তো আৰু এটা বনিছে, এইটো আমাৰ সংগীতা ৰেচিপি, মানে এইটো সংগীতা ৰেচিপি কৈছে আজি মোৰ ব্লগত প্ৰথম। এতিয়া মই তেল দি দিছোঁ দেই, মিঠাতেল দিছোঁ, এয়া তেলখিনি গৰম হৈছে, এতিয়া তেলখিনি গৰম হ'লে গেছটো অলপ কমাই দিছোঁ, আৰু কম যদি অকণমান চেনি দি দিছোঁ তেতিয়া মাংসটো কালাৰটো ভাল হয়, লগতে তেজপাত দিছোঁ, আৰু ইয়াতে পিঁয়াজ দিছোঁ। এতিয়া এইখিনি 1 মিনিটমান অকণমান ভাজি ল'ম, গেছৰ ফ্লেমটো এতিয়া কমাই ৰাখিছোঁ,
তারপরে আদা নহৰু বটাটো দিব লাগিব এতিয়াতে আদা নহৰু পেষ্ট দিছো ইয়া আদা দিলো আৰু লগতে অকণমান নহৰু দি দিছো ইয়া চামুচমান দিছো নহৰু পেষ্ট এখিনি এটা আকৌ অকণমান ভাজি লওঁ ইয়াতে অকণমান টমেটো কেচাপ দিছো ইয়াৰ সলনি কেঁচা বিলাহীও দিব পাৰে প্ৰায় ডাঙৰ চামুচেৰে দুচামুচমান দিছো আৰু এতিয়া ইয়াতে গুড়ি মছলাখিনি দি দিছো ইয়াত জিৰা ধনিয়া মিট মছলা চিকেন মছলা আছে একেবাৰে চিম্পলকৈ বনাইছো আৰু ঘৰত যেনেকৈ বনাওঁ কোনো মানে স্পেচিয়েল হেৰি নাই দিব্যা বাই কোৱাৰ কাৰণে বনাই দিছোঁ আৰু এইখিনিও ভালকৈ এতিয়া লৰাই লৈছোঁ আৰু গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ কম জুইতে এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম যেতিয়ালৈকে ইয়াৰ পৰা অকণমান তেলটো নোলায় এয়া মছলাখিনি অলপ সময় ভাজি ল'লোঁ এক মিনিটমান ইয়াত দেখিছোঁ তেলটো ছেপাৰেট হৈ হৈ গৈছে এইখিনি এতিয়া এইখিনি সময়তে আমি মাংসখিনি দি দিম মছলাখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো কমাই ৰাখিব লাগে নহ'লে পটককৈ জ্বলি যায় আৰু এয়া চিকেনখিনি দি দিলোঁ ভালদৰে এবাৰ লৰাই দিছোঁ ফ্লেমত অকণমান সময় ভাজি ল'ম মাংসখিনি ঘনাই লৰাই থাকিব লাগিব এতিয়া ইয়াতে নিমখ দিছোঁ এয়া চিকেনখিনি হাই ফ্লেমত অকণমান সময় ভাজি ল'লোঁ আৰু এতিয়া ঢাকন লগাই দিছোঁ এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু মিডিয়াম জুইতে অকণমান সময় সিজিবলৈ দিম মাজে মাজে লৰাই থাকিব লাগিব আলুটো ধুনীয়া হৈছে এতিয়া আলু দি দিছোঁ আলু অলপ ফৰকৈ দিলে নেকি ডাঙৰ আলু দিছে আমাৰ ঘৰত এয়া সংগীতাই বনাই আছে চিকেনটো এয়া দিছেনে তাই কালাৰটো বহুত ভাল হৈছে আপোনালোকে দেখা পাইছে চাগে আৰু আমাৰ এইটো চাইডে আচলতে খিৰি চিৰিখন থকাৰ কাৰণে নোলায় সেইটো আৰু তাই বনাই আছে মই মাজে মাজে ব্লগিঙো কৰিছোঁ আৰু তাইৰ ৰেচিপিটো এইকেইটা ৰেচিপিৰ মাজতে মই এনেকৈ দেখাইছোঁ কি কৰিছোঁ বুলি আৰু ইয়াৰ পাছত বনাব চিকেন চালাডটো বনাব হয়নে চিকেন চালাডটো বনাব যিহেতু মই চিকেন চালাডটো খাই ভাল পাইছিলোঁ সেইদিনাখনি কৈছিলোঁ তাইক আৰু সেইকাৰণে বোলে চালাডটো বনাওঁ কৈছে চিকেন চালাডটোনো কেনেকৈ বনায় সেইটো উঠাম এতিয়া আৰু বেছি একো নবনে আমাৰ সেয়া চিকেন অকণমান গ্ৰেভি কৰি বনাইছে আৰু চিকেন চালাড আৰু পোলাও বনোৱা হৈ গ'ল সেয়া মই উলিয়াই পেলাই একেবাৰে দেখাম আপোনালোকক এতিয়া মই অকণমান চালাড বনাই লওঁ আৰু তাই সেইটো বনাই লওক লগত ধনিয়া দিব আৰু বিলাহী দিব যিহেতু মোৰ ওচৰত এতিয়া বিলাহী নাছিলে কাৰণে নেমু এডোখৰ উলিয়াই দিছোঁ তাইক সেয়া কৰিব এয়াই চলিছে আমাৰ দুজনী আজি এতিয়া মাংসখিনি অলপ ভাজি লোৱাৰ পিছত পানী দি দিছোঁ এতিয়া একেবাৰে শেষত জলকীয়া দি দিছোঁ আমি কিছুমানে কাঢ়ি ল'লোঁ মাংস তাৰপিছত এতিয়া জলকীয়া দি দিলোঁ হৈ গ'ল আমাৰ চিকেন গ্ৰেভি এয়া দেখিছেনে কাম বন কৰি কাম বন কৰি আমি দুইগৰাকী অৱস্থা বেয়া এতিয়া হৈছে আমাৰ চিকেন চালাডটো এইটো বনাইছে ইয়াত পানী দিছে আৰু প্ৰথমতে চিকেনখিনি অকণমান বইল কৰি ল'ব তাত এয়া চিকেনখিনি ভালদৰে সিজিলে এতিয়া একেবাৰে শেষত অলপ ধনিয়া পাত দি দিছোঁ এতিয়াখিনি গেছ অফ কৰি ঢাকন লগাই এনেদৰে ৰাখি দিম অলপ সময় তাৰপিছতে আমি খাম আৰু চিকেন গ্ৰেভিটো হৈ গৈছে সেইটো কৰাৰ পাছতে আমাৰ এইটো পানীটো গৰম হৈছে নহয় ইয়াত এতিয়া মাংসখিনি দিব তাই যিহেতু বনলেছ চিকেন এনেদৰে আমি ৰখা হৈছিলে হয়নে কৈ দিয়া তুমি এইটো বনলেছ চিকেন আছে অকণমান বন থাকিলেও একো নহয় পিছত বইল কৰাৰ পিছত এৰুৱাই দিব পৰা যায় আৰু এই ৰেচিপিটো মই চেনেলত দিছিলোঁ আগতে চাইছোঁ তোমাৰ চেনেলত চোৱাৰ কাৰণেতো বনাবলৈ গৈছিলোঁ খাবলৈ ভাল লাগিব বুলি ভাবিয়ে সেইকাৰণে খাই চাওঁ তাইৰ চেনেলত যেতিয়া ৰেচিপিটো দেখিছিলোঁ
boil koi loi chhe dekhisene apnaloke bod jane re duniya duniya recipe blaka eto eto eta dhaki dilu tar pasote gas problem to kon medium kori disu a medium jete eta ekini hijai lo mangkho kini bhal rai hisabo lagibo tar pasote ako koribo lagibo Biografi Pak Gudeg masuk Krishna itu rumah bukit leh dari ekor table kan anu majole, hati kabule. Oh, ada itu nomor kita tadi, kita bayar kita puri dulu sih. Dulu ni lagi su, jadi bagus sih kita. Tapi dia sekarang ini boil lagi, dia mati aja dalam dia dulu. Tapi soalnya kini aku main puri long, kita besi balik bu, kita balik bu. Ya di kitchen itu ya mangkok ini boil hol mangkok ini itu kiki kuri cetai gesotnya nengke puri lusse aru ya mau komen tak dekhai disu itu side orpa jihetu puhar tu poidho kakane phalore mukhon dekha puana sile aru ekhon tebat mau nengke nohoru bilak puri lusu aru ya mau utai lusu itu ya etron kahit আৰু এয়া মোৰ পোলাও ৰেডি হৈ গ'ল দেখিবলৈ বহুত ধুনিয়া হৈছিল আৰু খাবলৈ বহুত ভালে হৈছিলে আৰু এতিয়া মই পুৰা মাংখখিনি সালাডৰ কাৰণে এনেকে হাতৰে এৰুৱাই লম হৰু হৰুকে আপোনালোকে যদি ডাঙৰকে খাই ভাল পায় ডাঙৰকে ৰাখিব যেতিয়া হৰু হলে বেছি ভাল লাগে সালাডটো আৰু ইয়া যদি কাইট আছে হেপ্লাকো মই অটৰাই লৈছো যদি থাকি যাব পাৰে আৰু ইয়া দেখিছেনে জিকিটা মই নহৰু পুৰি লৈছিলোঁ হে কিটাও মই ইয়া দি দিলোঁ ভাঙি পেলাই আৰু এক চামচ মই আদাৰ পিছ দিছোঁ আৰু দিছোঁ মই ইয়াত কটা পিয়াজ পিয়াজটো আপোনালোকে অকণ হৰু হৰু কৰিব আৰু হোৱাৰ অনুযায়ী মই ইয়াত দিছোঁ নিমখ আৰু দিছোঁ মই ইয়াত ধনিয়া ধনিয়া হৰুকৈ কাটি দিছোঁ আৰু মিঠাতেলটো মেইন মিঠাতেলটো দিলে ইয়াৰ গোন্ধটোৱে বেলেগ হৈ যাব মিঠাতেলটো দিছোঁ আৰু দিছোঁ মই ইয়াত এক অকণমান নেমুৰ ৰস আৰু আপোনালোকৰ ওচৰত যদি আছে বিলাহী তেতিয়া আপোনালোকে বিলাহীও দি দিব পাৰে ইয়া ভালদৰে মই মিলাই লৈছোঁ ইয়াত দেখিছেনে ৰেডি হৈ গ'ল চিকেন চালাড আমাৰ আজি হাজত আমাৰ আছে চিকেন চালাড ইয়াত দেখিছেনে আৰু আছে পোলাও ইয়া পোলাও বহুত ধুনীয়া হৈছিলে দেখিবলৈ আৰু এয়া হৈছে আমাৰ সংগীতাই বনোৱা চিকেন কাৰী বহুত ভাল হৈছিলে খাবলৈ বহুত টেষ্টি হৈছিলে চিকেন চালাড পোলাও এণ্ড আৰু এয়া মই অকণমান চালাড বনাই দিছিলোঁ তাইৰ কাৰণে গাজৰ আৰু তিঁহ এনেকৈ কৰি পেলাই আৰু এয়াই হৈছে আমাৰ আজি আলহীভাৱে দুপৰীয়াৰ সাজত ইয়াকে আমি আজি খাম আৰু ইয়াক অকণ দেখাই দিছোঁ আপোনালোকক খোৱাৰ আগ মুহূৰ্তত
jabor amuto di tuai cie itu cie, ebar sosma ebar pink aise, ebar sosma kondi boleh dong deh. Pasal dekat.